তাঁতৰ শালত বহি গামোচা বা চাদৰ মেখেলাবোৰ আমি মহিলা প্ৰত্যক্ষ কৰিছোঁ, কিন্তু এবাৰ ভাবকচোন যদি তাঁতৰ শালত এগৰাকী কিশোৰে বৈ গামোচা বৈ কেনেকুৱা লাগিব। প্ৰথমতে এটা দৃশ্য দেখুৱাম, কেমেৰা পাছত হিমাংশু নেগুৰ কেমেৰাত বন্দী হৈছে এগৰাকী 11 বছৰীয়া কিশোৰ, আৰু সেই কিশোৰগৰাকীয়ে বৈ উলিয়াব পাৰে গামোচা, কেৱল গামোচা বোৱাই নহয় চাদৰ মেখেলাকে আদি কৰি বিভিন্ন ধৰণৰ বস্ত্ৰ বৈ উলিয়াব পাৰে তাঁতৰ শালত। গামোচা বোৱাই নহয় তেওঁ নিখুঁতভাৱে ফুলো বাচিব পাৰে। আমি কৈছোঁ যে চান্তু সন্দিকৈ নামৰ এইগৰাকী 11 বছৰীয়া কিশোৰ, আৰু তেওঁ মাতৃ যিহেতু তেওঁলোক ডিমৌৰ বাসিন্দা, কিন্তু বৰ্তমান কৰ্মসূত্ৰে মাতৃ পপি সন্দিকৈ জয়সাগৰত কৰ্মৰত, আৰু যিহেতু মাতৃয়ে তাঁতশালত গামোচা বৈ তেওঁ পৰিয়ালটো পোহপাল দিয়ে, লগতে চান্তুৰ অধ্যয়নৰ যি খা খৰচ সেই খা খৰচ যোগাৰ কৰে, আৰু মাতৃহে যে কৰ্মৰাজি, কৰ্মৰাজি দেখি দেখিয়ে কিন্তু চান্তু সন্দিকৈ আয়ত্ব কৰে মাতৃহে কলা, আৰু তাৰ পাছতেই চান্তু সন্দিকৈ এইধৰণে তাঁতৰশালত বহি এগৰাকী পাকৈ ঢিপিনীৰ দৰে বাচিব পাৰে গামোচা, বব পাৰে গামোচা, বাচিব পাৰে ফুল। প্ৰথমতে আপোনাৰ ওচৰলৈ আহিম মই, যিহেতু আমি জানো যে চান্তু সন্দিকৈ পিতৃ প্ৰয়াত হৈছে, আপুনি যথেষ্ট কষ্ট কৰিছে চান্তু পঢ়োৱা শুনাৰ ক্ষেত্ৰত, কেনেকৈ শিকিলে এইবোৰ কাম? মই এনেকৈ তাঁতৰশালত শিকি পিনে নি মই বৈ থাকোঁ, সি বৈ থকা চাই থাকে, চোৱাৰ পৰা মানে সেনেকৈ শিকিছোঁ। আপুনি যিহেতু এগৰাকী শিপিনী, আপোনাৰ এইটো পেচা, আপুনি পৰিয়ালটো পোহপাল দিছে, পৰিয়ালটো এনেকৈ পোহপাল দিবলগীয়া আছে তাঁত বৈ বৈ। পঞ্চম শ্ৰেণীত পঢ়ে, পিতৃ ঢুকোৱা কিমান বছৰ হ'ল? 9 বছৰ। যথেষ্ট কষ্ট আৰু কষ্ট হৈছে, দুটাক পঢ়াব লাগে নহয়, ই সৰু ডাঙৰ এজন আছে। পঢ়া শুনাৰ মাজতে অলপ গামোচা চামোচা বৈ? পঢ়া শুনাৰ মাজতে স্কুলৰ পৰা আহি অকণমান তাৰমানে সময় যেতিয়া আজৰি পায় তেতিয়া অকণমান মানে মোৰ লগত বহে শালত। এগৰাকী মাতৃৰ বাবে ইয়াতকৈ আনন্দ কিয়, যদি পুত্ৰই আপোনাক তাঁতশালত বহি অকণমান সহায় কৰি দিয়ে? মোৰ ভাল লাগিছে, কৰিব পাৰিছে কাৰণে মোৰো সহায় হৈছে। চান্তু সন্দিকৈ দেখুৱাইছোঁ এগৰাকী 11 বছৰীয়া কিশোৰ আৰু পঞ্চম শ্ৰেণীত তেওঁ পঢ়ি আছে, অকণ কথা পাতিম চান্তুৰ সৈতে। দেখিছোঁ মহিলা তাঁত বয় সুন্দৰ সুন্দৰ গামোচা বয় ফুল বাচে, তুমিও পাৰিছা, কোনে শিকালে? মাৰ পৰা এনেকৈ হেৰি চাই চাই শিকিছিলোঁ। কেতিয়া কেতিয়া স্কুল যিহেতু যোৱা? মই স্কুলৰ পৰা আহি বওঁ, এতিয়া গৰম বন্ধ হৈ আছে, ৰাতিপুৱা গধূলি কিতাপ পঢ়োঁ, তাৰপৰা কেতিয়া পাছবেলা মই মাক সহায় কৰি দিওঁ অকণমান। ফুলো বাচিব পাৰা? আৰু কি কি পাৰা? ফুল বচা, বুটা বচা, তাৰপৰা পুলি মৰা, বোৱা, সিমানে। এদিনত যদি তুমি কাম কৰা ভালকৈ কেইখন গামোচা বৈ পাৰা? মই 4-5খন। 4খন পাৰা? লগৰ ল'ৰা ছোৱালী খেলিবলৈ যায়, সমনীয়া খেলিবলৈ নোযোৱা? নাযাওঁ, তাঁতশালত থাকা। দেখুৱাইছোঁ কেমেৰাপাৰ্চন হিমাংশু নেগুৰে দেখুৱাইছে চান্তু সন্দিকৈ নামৰ এগৰাকী অভিনৱ প্ৰতিভাধৰ কিশোৰ বুলি ক'ব লাগিব, যিহেতু কম বয়সতে তেওঁ আয়ত্ব কৰিছে শিপিনীৰ যি গুণ সেই আয়ত্ব কৰিছে, আৰু মাতৃৰ পৰা তেওঁ আচলতে আয়ত্ব কৰিছে এই গুণসমূহ, আৰু তেওঁ আমি দেখুৱাইছোঁ কিদৰে তাঁতৰশালত গামোচা বৈছে, কেৱল গামোচা বোৱাই নহয় তেওঁ কৈছে যে বুটা বাচিব পাৰে, ফুল বাচিব পাৰে, বিভিন্ন ধৰণৰ তেওঁ কাম কৰিব পাৰে, এগৰাকী পাকৈত নিখুঁত শিপিনীৰ দৰে তেওঁ কাম কৰি গৈছে, আৰু মাতৃক সহায়ৰ বাবে আচলতে চান্তু সন্দিকৈ এই কলা আয়ত্ব কৰিছে বুলি জনাইছে, যিহেতু তেওঁ পিতৃপ্ৰয়াত আৰু এগৰাকী মাতৃয়ে এগৰাকী শিপিনী, আৰু তেওঁ তাঁতৰশালত গামোচা বৈ বা বিভিন্ন বস্ত্ৰ বৈ এই পৰিয়ালটো পোহপাল দিয়া নহয়, চান্তু সন্দিকৈ যি পঢ়া খৰচ সেই পঢ়া খৰচ তেওঁ উলিয়াবলৈ চেষ্টা কৰে, আৰু যথেষ্ট ত্যাগ আৰু কষ্টৰ মাজে মাতৃয়ে যি সংগ্ৰাম চলাই গৈছে তাঁতৰশালত, আৰু সেই সংগ্ৰামৰ কিন্তু বৰ্তমান অংশীদাৰ হ'বলৈ আগবাঢ়িছে চান্তু সন্দিকৈ, আৰু দেখিলে ভাল লগা এটা পৰিৱেশ, 11 বছৰ এগৰাকী কিশোৰ যি অভিনৱ কলা, সেই কলা এতিয়া কিন্তু আপোনাৰ মোৰ সকলোৰে আচলতে মুখত হাঁহি বিৰিঙাব।